এটা যুগৰ অৱসান মায়াবিনী গাবলৈ আৰু কেতিয়াও ঘূৰি নাহে অসমীয়াৰ হিয়াৰ আমঠু জুবিন গাৰ্গ সমগ্ৰ ৰাজ্যৰ লগতে দেশবাসীক কন্দুৱাই অজান দেশলৈ গতি কৰিলে আমাৰ আদৰৰ শিল্পী জুবিন গাৰ্গে ছিংগাপুৰৰ পৰা তেওঁৰ নচৰ দেহ লৈ অনাৰ পূৰ্বেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জনোৱা হৈছে শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি অসম বিধানসভা সচিবালয়ৰ কেন্দ্ৰীয় সভাকক্ষতো জনোৱা হৈছে হাৰ্থবগৰাকীক গভীৰ শ্ৰদ্ধাঞ্জলি বিধানসভাৰ সচিব দুলাল পেগুৰ লগতে সমূহ বিষয়া কৰ্মচাৰীৰ উপস্থিতিত অনুষ্ঠিত হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আটাই জুবিন গাৰ্গৰ প্ৰতিচ্ছবিত পুষ্পমাল্য অৰ্পণ কৰি প্ৰয়াত শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনায় একেডাল বাহকে তিনি সেও কৰিব মাজৰ সেও খচালিৰ কামি চাৰিজন মানুহে কান্ধত তুলি নিব চাৰিজন মানুহে কান্ধত তুলি নিব নৈৰ ঘাটলে বুলি মোৰ মনায় নৈৰ ঘাটলে বুলি দেহৰ ভৰসা নাই বুজিছানে নাই দেহৰ ভৰসা নাই বুজিছানে নাই আজি হাঁহি আছো ক'বতো নোৱাৰো আজি হাঁহি আছো ক'বতো নোৱাৰো কালি বাকী আছে কপালতে কালি বাকী আছে গাঁৱৰে গিয়াতিক মাতি বিৰালিৰ চুকতে আয়ে কান্দি ৰব বিৰালিৰ চুকতে আয়ে কান্দি ৰব কোনকে নি গ'ল বুলি মোৰ মনায় কোনকে নি গ'ল বুলি দেহৰ ভৰসা নাই বুজিছানে নাই দেহৰ ভৰসা নাই বুজিছানে নাই আজি হাঁহি আছো ক'বতো নোৱাৰো আজি হাঁহি আছো ক'বতো নোৱাৰো কালি বাকী আছে ভাই কপালতে কালি বাকী আছে ভাই বংশ কুটুমে চকুৰু টুকিব আৰু ঘূৰি নাহো বুলি আৰু ঘূৰি নাহো বুলি তুলসীৰ তলতে চাকি গছ জ্বলাব তুলসীৰ তলতে চাকি গছ জ্বলাব চিকিমিকি গধূলি মোৰ মনায় চিকিমিকি
বুজিছানে নাই আজি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ শেষত সকলোৱে 1 মিনিট সময় মৌনতা অৱলম্বন কৰি শিল্পীগৰাকীৰ বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় কপালতে কালি বাকি আছে দেহৰ ভৰসা নাই বুজিছানে নাই দেহৰ ভৰসা নাই বুজিছানে পাছত অসম বিধানসভাৰ সচিব দুলাল পেগুৱে শিল্পীগৰাকীক শ্ৰদ্ধাৰে সুঁৱৰি এলে লাইভৰ আগত এইদৰে কয় যোৱাকালি 2:45-46 মানত বেলেগ এখন ৰাষ্ট্ৰত ছিংগাপুৰত আমাৰ হিয়াৰামতো জুবিন গাৰ্গ ডাঙৰীয়াই আকস্মিক মৃত্যুবৰণ কৰিছে আমি অসম বিধানসভাৰ তৰফৰ পৰা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতিবৰ কাৰণে ইয়াতে আমি সমবেত হৈছোঁ আমাৰ হৃদয়ত আপোনালোক চবৰে মানুহৰ মাজত অসমবাসীৰ লগত অমৰ হৈ থাকক তাকে মই কামনা কৰিছোঁ আৰু তেখেতৰ বিদেশ আত্মাৰ সদ্গতিৰ অৰ্থে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে যেন চিৰশান্তি হয় আৰু পৰিয়ালবৰ্গলৈ মই অসম বিধানসভাৰ তৰফৰ পৰা মই সমবেদনা জ্ঞাপন কৰিছোঁ রাতির বুকুত দেখা পালো তোমার